नैनो वाली टर्बन change temperature to 24 degrees Celsius. Sure, changing temperature to 24. So guys, কি খবৰ সকলোৰে ভাল বুলি আশা ৰাখিছো and welcome back to this YouTube channel Kaushik Vlogs আৰু আজি 23 অক্টোবৰ আৰু টাইম হল 3:54 তো অলপ দেৰি হল 4:00 বজাত মাতিছিল মোক তো আজি আছে কি আছে গম পাইছে থাম্বনেলটো দেখি নিশ্চয় পাঞ্চ টাটা পাঞ্চৰ ওপেনিং চেৰেমনি আছে আৰু আজি লঞ্চিং হ'ব টাটা পাঞ্চ Asutosh মটৰছ Tezpur তো এতিয়া আজি শনিবাৰ আজি গৈ আছো ডাইৰেক্ট আৰু চাও গাড়ীখনত কি আছে কি গুটেখিনি ফিচাৰ্স অলপ কম আৰু আজি মই নতুন মাইক এটা ললো বয়াৰ মাইক এটা সাউন্ড কোৱালিটিটো আৰু ধুনিয়া ইমপ্ৰুভ হয় আপোনালোকে তলত কমেন্ট কৰি ক'বচোন মাইকটো কেনেকুৱা লাগিছে মেবি সাউন্ড কোৱালিটিটো আগতকে বেছি বেটাৰ হৈছে আৰু মোৰো ফিল হৈছে তো চাও কি হয় তো বলক ভিডিওটো স্কিপ নকৰাকে আমি ষ্টাৰ্ট কৰো সো फ्रेंड्स মই এতিয়া আহিলো Asutosh আজি টাটা পাঞ্চৰ লঞ্চিং আছে তো এতিয়া আমি ভিতৰলৈ সোমাই যাওঁ আহিলো Anjan আহিলে তো এই নতুন গাড়ী নৈনো वाली टर्बन তামাম বেলুন চেলুন লগাই একদম খজাই পৰাই থৈছে আৰু ধুনিয়াকে আৰু ঢাকি থৈ দিছে ফাৰ্ষ্টতে হ'ব বন্টি পৰ্যটন তাৰ পিছত লঞ্চ তো এই পাঁচখন ৰখাই থৈ দিছে আৰু এতিয়া নতুন গাড়ী লঞ্চিং হ'ব আৰু মানে মানুহৰ কাৰণে ৰৈছে ফাৰ্ষ্টতে আৰু এনেকৈ ডিলাৰ মানুহখিনিয়ে গাড়ীখনৰ বিষয়ে কিবা কিবি ক'লে ঢেৰ আৰু এজন হ'ল টাটা পাঞ্চৰ ফাৰ্ষ্ট কাষ্টমাৰ তেওঁ বন্টি পৰ্যটন কৰিলে আৰু ইয়াতে So friends, এতিয়া লঞ্চিং হৈ গ'ল টাটা পাঞ্চ আৰু টাটা পাঞ্চৰ ভিতৰত এতিয়া কি আছে গোটেইখিনি ফিচাৰ্স আপোনালোকে দেখিব পাব সেফেষ্ট কাৰ অফ ইণ্ডিয়া টিল ডেট আৰু এইখন আলফা প্লেটফৰ্মত বনোৱা এখন কাৰ আৰু এইখন আৰু আল্ট্ৰজৰ সেম হয় তো ফাৰ্ষ্ট অফ অল ইয়াত আছে 90 ডিগ্ৰী ডোৰ ওপেনিং আৰু কিবা কিবি ঢেৰ আছে আৰু গোটেইখিনি ৰিভিউটো আপোনালোকক জনাই আছোঁ নেক্সট ক্লিপত আৰু ভিডিওটো স্কিপ নকৰাকৈ একেলগে চাই থাকক গোটেইখিনি গম পাই যাব আৰু গাড়ীখনৰ ফ্ৰণ্ট লুকছটো বহুত ধুনীয়া লাগিছে বোল্ড আৰু এট্ৰেক্টিভ আৰু বেবী হেৰিয়াৰ বুলিও কোৱা হয় কাৰণ লুকছটো অকণমান হেৰিয়াৰ টাইপৰ আছে কিন্তু গাড়ীখনৰ ডাইমেনশ্যনটো সৰু বাৰু নেক্সনতকৈ model. Here our ground clearance 157, boot space 366 meter. তো ৰিভিউ দিয়া আগতে কিবা এটা খাই ল'ব লাগিল না এতিয়া তো একদম ধুনীয়া পেকেট তো মোৰ চেনেল কৌশিক ফ্ৰেণ্ডছত আজি চাগে প্ৰথম টাটা পাঞ্চৰ ভিডিঅ' দিছোঁ অসমীয়া চেনেলত এইখন গাড়ী আজি ৰিভিউ দিবলৈ ওলাইছোঁ এইখন 5 হ'ল ক্ৰিয়েটিভ মডেল আৰু ইয়াত দেখিছে ইয়াত ডিআৰএল দিয়া আছে এইটো প্ৰজেক্টৰ হেলোজেন লেম্প হাই বিম ল' বিম এইটো বনাইছে আলফা প্লেটফৰ্মত এল্ট্ৰজৰ সৈতে ছেইম প্লেটফৰ্ম দেখিছে লুকছটো বহুত ধুনীয়া লাগিছে আৰু নেক্সনৰ সমান অলমষ্ট হাইটটো সমানেই তো খালি অলপ ভিতৰ ইণ্টাৰবিলাক অলপমান চেঞ্জেছ আছে নেক্সনৰ সৈতে আৰু এক্সটেৰিয়ৰটো অকণমান বেলেগ বুট স্পেচটো ইয়াত 366 লিটাৰ বুট স্পেচ যোনটো নেক্সনতকৈও বেছি আৰু খালি 187 মিলিমিটাৰ অফ গ্ৰাউণ্ড ক্লিয়াৰেঞ্চো আছে তো গ্ৰাউণ্ড ক্লিয়াৰেঞ্চটো চাওক ইমানখিনি গেপ আমাৰ ইণ্ডিয়ান ৰোডছৰ কণ্ডিশ্যনৰ কাৰণে এখন পাৰফেক্ট কাৰ তো দিছ ইজ দ্য লুকছ আৰু বলক এতিয়া আমি ভিতৰৰ পৰা আহোঁ তো 90 ডিগ্ৰী ডোৰ অপেনিং চাওক পূৰা একদম 90 ডিগ্ৰী তো পিছফালেও 90 ডিগ্ৰী হয় মানে পিছফালেও 90 ডিগ্ৰী চাৰিখন ডোৰ 90 ডিগ্ৰী ডোৰ অপেনিং বঢ়িয়া ইম্প্ৰেছিভ
আৰু টাটা পাঞ্চ হ'ল এখন মিনি SUV ছেগমেণ্টত পৰে আৰু ইয়াৰ প্ৰাইচ ষ্টাৰ্ট হয় 5.49 lakhsৰ পৰা আৰু আপ টু 9.09 lakhsলৈকে যায় এক্স শ্ব'ৰুম প্ৰাইচ আৰু ইয়াৰ ইঞ্জিন পাৱাৰটো হ'ল 1199 cc আৰু ইয়াত ফ্ৰণ্ট লুকছটো দেখিছে ধুনীয়াকৈ DRL আছে তলত আছে প্ৰজেক্টৰ হেডলেম্পছ হাই বিম ল' বিম আৰু একদম তলত আছে কৰ্নাৰিং ফগ লেম্প যোনটো এতিয়া ৰাইট টাৰ্ণ লয় তেতিয়া লাইটটো ৰাইট ছাইডে যাব আৰু যেতিয়া লেফ্ট টাৰ্ণ লয় লাইটটো তেতিয়াই লেফ্ট ছাইডে যাব তো তেনেকুৱা টাইপ ইয়াৰ টায়াৰ প্ৰফাইলটো হ'ল 195/R16 মানে 16 ইঞ্চ এলয় হুইল আৰু লগতে বেক লুকছটো চাওক এইখিনি টেইল লেম্প দিছে আৰু টেইল লেম্পৰ লগতে তলত আছে এইখিনি পাঞ্চ বুলি ডাঙৰ বেজিং তো এনেকুৱা টাইপ অ'কে চ' আমি আহি গ'লোঁ টাটা পাঞ্চৰ ভিতৰত টাটা পাঞ্চখন হ'ল 2021ৰ ফেচ কাৰ আৰু পইণ্ট স্ক'ৰ কৰিছে 16.45 তো এতিয়া বস্তু এটা শুনিব দেই দৰ্জা খুলিলোঁ বাহ দৰ্জাৰ যোনটো টাচ চাউণ্ড সেইটো বহুত চলিড একদম ৰাগিড আৰু ইয়াত দিছে স্পীকাৰ উইথ হাৰমান মিউজিক চিষ্টেম ইয়াত গোটেইখিনি কাৰেণ্ট ট্ৰিপ এফিচিয়েঞ্চি ড্ৰাইভিং ছেফটি গোটেইখিনি ইয়াত ওলাই থাকে ডিছপ্লেখনত আপোনালোকে মন কৰিছে যদি ফাৰ্ষ্ট অফ অল এতিয়া মই আকৌ ষ্টাৰ্টৰ ছুইচটো টিপিলোঁ এচিটো অকণমান অন কৰি থওঁ কাৰণ এতিয়া গৰম হৈ গৈছে ইয়াত চাওক এইটো পুৰা দি আছে ডিজিটেল ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰ ডিজিটেল প্লাছ মেনুৱেল আৰু ইয়াত RPM মিটাৰটো আছে আৰু ইয়াত আছে স্পীডোমিটাৰটো ইয়াত কি দেখুৱাই থাকে ট্ৰিপ এইখিনি দিয়া আছে এইফালে দিয়া আছে ক্ৰুজ কণ্ট্ৰল চিষ্টেম আৰু এইফালে দিয়া আছে অডিঅ' ষ্টেৰিঅ' চিষ্টেম আৰু এইফালে ৰাইট চাইডে দিয়া আছে এইফালে লাইটিং চিষ্টেম আৰু এইফালে বাওঁফালে দিয়া আছে গোটেইখিনি ৱাইপাৰ ফাংচন আৰু এইফালে AC ভেণ্ট দিয়া আছে এইফালে AC ভেণ্ট দিয়া আছে স্পেচ ধুনীয়াকৈ আছে আৰু চাৰিটা পাৱাৰ উইণ্ডোজ এটা পাৱাৰ উইণ্ডোজ ওৱান টাচ ডাউন আৰু এইফালে ORVM এডজাষ্টমেণ্ট কৰিব পাৰি ইয়াত এনেকৈ ওপৰ তল কৰিব পাৰি ইয়াত চাওক এনেকৈ ধুনীয়াকৈ ইয়াত ফিনিচিংটো চাওক এইফালে লটছ অফ হাৰ্ড প্লাষ্টিক দিয়া আছে আৰু এইফালে এইখিনিও হাৰ্ড প্লাষ্টিক দিয়া আছে এইফালে হোৱাইট ফিনিছ দিয়া আছে অলপ ইয়াত গ্ল'ভ বক্সটো এইটো কুল গ্ল'ভ বক্স ইয়াত চাওক ধুনীয়াকৈ হাৱা ওলাই থাকে আৰু ইয়াত লাইটিং দিয়া আছে খালি মাইকটো দিয়া আছে আৰু ইয়াত লাইটটো দিয়া আছে লাইটটো হেলোজেন লেম্প আৰু আছে ছানভাইজাৰ লগতে টিকেট হোল্ডাৰ দিয়া আছে টিকেট হোল্ডাৰ ছানভাইজাৰখন ইয়ালৈকে নিব পাৰি এইকণলৈকে ছানভাইজাৰ লগত ইয়াত গ্লাছ আছে হোল্ডাৰ আছে ফুটমান হাইটৰ মানুহ আৰামছে বহি যাব পাৰে ফ্ৰণ্ট ডিফগাৰ আৰু ৰিয়াৰ ডিফগাৰ দুটা দিয়া আছে তাৰপিছত এইফালে AC কণ্ট্ৰলছ অট'মেটিক ক্লাইমেট কণ্ট্ৰল এইফালে ইয়াত এনেকৈ গ্লাছ ধৰি পেলাই বেক চাইডে দিলে এয়া চাওক ৰিভাৰ্ছ গিয়াৰটো অন হ'ল ৰিভাৰ্ছ গিয়াৰৰ কেমেৰা কোৱালিটিটো এনেকুৱা টাইপ অলপ তো ঠিক ঠাক আৰু তো নৰ্মেল নেক্সনৰ নিচিনা ইয়াত কাপ হোল্ডাৰ দিয়া আছে আৰু ইয়াত ষ্ট'ৰেজ স্পেচ ফোন ৰাখিব পাৰে ইয়াত চাৰ্জিং পইণ্ট আছে 12 ভল্ট চাৰ্জিং পইণ্ট এইটো এটা এইফালে চাওক এইফালে আছে ষ্ট'ৰেজ স্পেচ কিছুমান বটল চটল ধুনীয়াকৈ ৰাখিব পাৰে অকণমান ইয়াৰ পৰা দিব পাৰে চেঞ্জ টেম্পাৰেচাৰ টু 24 ডিগ্ৰী চেলচিয়াছ Sure, changing temperature to 24. Yes, voice command দি পেলাই বেলেগ কমাণ্ড ইউজ কৰিব পাৰি এতিয়া টেম্পাৰেচাৰ চাওক 24 ডিগ্ৰী চেলচিয়াছ হৈ গ'ল তো ইয়াত ডিছপ্লেখন এনেকৈ অফ কৰি দিব পাৰি ইয়াত টাইমটো ধুনীয়াকৈ দেখাই থাকে আৰু মিউজিক ছিষ্টেমটো ডেমো এটা শুনাই চাইছোঁ আপোনাক তো এতিয়া আমি চেক কৰিম হাৰমানৰ 8 স্পীকাৰ মিউজিক ছিষ্টেম তো লেটছ চেক ইপিক ট্ৰেভেল কপিৰাইট নালাগিলে হৈছে খালি অডিঅ' ছেটআপখিনি এনেকৈ মিলাব পাৰি এনেকুৱা টাইপৰ চাউণ্ড ডেমোখিনি দেখালোঁ আপোনালোকক ইয়াত ছেটিংছ বেলেগ ছেটিংছ ইউজ কৰিব পাৰি আৰু থিমবিলাক বেলেগ কৰিব পাৰি থিম টাৰ্ণ অন দ্য ইংলিছন অন কৰিলে থিমত চেঞ্জ হ'ব তাৰপিছত ইয়াত ধুনীয়াকৈ ছিটকেইটা চাওক ছিটকেইটা বছে ছাপৰ্টটো ভাল পাইছোঁ মই চ' লং জাৰ্ণিৰ কাৰণে একো প্ৰব্লেমে নহ'ব খালি ইয়াত বহুত হাৰ্ড প্লাষ্টিক ইউজ কৰিছে এবাৰ লেডাৰ ফিনিছ অলপ কম আছে কাৰণ কষ্ট কাটিংটো অলপ কৰিব লাগিবই কাৰণ 9 লাখত এনেকুৱা এখন গাড়ী টপ মডেল দিছে আৰু ইয়াৰ পৰা চাওক বনেটখন ধুনীয়াকৈ দেখা পোৱা যায় হাইটটো অলমষ্ট নেক্সনৰ সমানে আৰু চিটটো এনেকৈ হাইটটো এডজাষ্ট কৰিব পাৰি ইয়াত বাহিৰলৈ গ'লে দেখাই দিছোঁ চিটটো এনেকৈ এডজাষ্ট কৰিব পাৰি হাইট এডজাষ্ট কৰিব পাৰি তো ইয়াত আছে ট্ৰেকশ্যন কণ্ট্ৰল ইক' মোড আৰু চিটি মোড দুটা তো এতিয়া পিছলৈ গৈ চাওঁ আৰু পিছফালৰ এইটো দৰ্জা খোলাটো এনেকুৱা টাইপ অলপ আজিকালি নৰ্মেল ছুইফ্টৰ যেনেকুৱা হয় তেনেকুৱা টাইপৰ ইয়াত এনেকৈ প্ৰেছ কৰিব লাগে তো পিছফালৰ স্পেচটো দেখাইছোঁ আপোনালোকক ঠাপকৈ চাউণ্ডটো দিছে তো মোৰ এইটো টাচ চাউণ্ডটো বহুত ভাল লাগিছে স্পেচিয়েলি এইফালে আছে লগতে আৰ্মৰেষ্টটো চাওক ইয়াত কাপ হোল্ডাৰ্ছ নাই খালি কিন্তু ইয়াত ধুনীয়াকৈ হাতটো এনেকৈ ৰাখিব পাৰে আৰু ইয়াৰ
মাজৰ গেপ মাজত ধুনীয়া গেপ আছে আৰু গেপিংখিনি চাওক ইয়াত ধুনীয়াকৈ 3জন মানুহ আৰামছে বহিব পাৰে আৰু ছাপৰ্টটো ভালেই পাইছোঁ দূৰৰ লং জাৰ্ণিৰ কাৰণে একো প্ৰব্লেম নহ'ব হেডৰুম 6 ফুটমান মানুহৰ কাৰণে একো প্ৰব্লেম নাই আৰু এইফালে ষ্ট'ৰেজ স্পেচ আছে ষ্ট'ৰেজ স্পেচৰ লগতে এইখিনি কিবা কিবি বস্তু ৰাখিব পাৰিব তাৰপিছত ইয়াত ফোন নৰখিলেও কিবা এটা ৰাখিব পাৰিব ইয়াত খালি পিছফালে 12 ভল্ট চকেট এটা দিব পাৰিলে হয় তেতিয়া মানে চাৰ্জিঙৰ কাৰণে কিন্তু ষ্টিল 9 লাখত ধুনীয়া পেকেজ দিছে আৰু ইয়াত দি আছে আইচোফিক চাইল্ড চিট মানে আৰু এই চাওক ইণ্টেৰিয়ৰটো এনেকুৱা টাইপ আৰু ভিতৰত আছে কানেক্টেড কাৰ ফিচাৰ আৰু ইয়াত ষ্টেণ্ডাৰ্ড ছেফটি ফিচাৰ গোটেইখিনি দিছে যেনেকৈ ডুৱেল এয়াৰ বেগ হওক ABS EBD ট্ৰেকশ্যন কণ্ট্ৰল এইখিনি ফিচাৰ্ছ আছে আৰু বডিটো বহুত ষ্ট্ৰং হয় মানে এনকেপত 5 ষ্টাৰ ৰেটিং পাইছে 16.45 ৰেটিং পাইছে আউট অফ 18 তো 5 ষ্টাৰ আউট অফ ডোৰবেল কেইটা ক্ৰম ফিনিছ আৰু এইফালে এইখিনি হোৱাইট ষ্ট্ৰেচিং আৰু এই পিছফালে চিট বেল্ট দিয়া আছে তো ইয়াত এডজাষ্টেবল হেডৰেষ্ট দিয়া আছে ওপৰত তল কৰিব পাৰি হেডৰেষ্ট কেইটা পিছফালে এখন দিয়া আছে পাৰ্চেল ট্ৰে আৰু এইফালে চিট বেল্ট দিয়া আছে তো এইফালে হুক হোল্ডাৰ এতিয়া বাহিৰলৈ গৈ চাওঁ ডিকিটো বুট স্পেচটো কিমান অ'কে ইয়াত বুট স্পেচটো ডাঙৰ দেখিছোঁ 328 লিটাৰ এটা ডাঙৰ বুট স্পেচ আৰু তলৰ ভিতৰত দিয়া আছে টায়াৰ প্ৰফাইলটো দেখা টায়াৰ প্ৰফাইল কিমান ইঞ্চৰ 185 বা R17ৰ টায়াৰ প্ৰফাইল দিয়া আছে পিছফালে স্পেয়াৰ টায়াৰটো এইফালে কিবা কিবি হুক হোল্ডাৰ্ছ ৰাখিব পাৰিব হুক হোল্ডাৰ্ছ এইফালে লাইটিং দিয়া আছে এইফালে ডোৰ হেণ্ডেল দিয়া আছে ডোৰ হেণ্ডেলৰ কিবা এটা প্ৰব্লেম হৈ আছে তো এইটো ৰুফ লাইটিংটো চাওক এখন ডুৱেল টোন মডেল কিন্তু ৰুফ ৰেলকেইডাল ফাংচনেল নহয় আৰু এয়াই আছিলে অভাৰঅল ডিজাইন অফ টাটা পাঞ্চ তো দেখিছে এনেকুৱা টাইপ অকণমান কম্পেক্টতকৈ সৰু মানে ডাইমেনশ্যন আৰু যিহেতু ডেকশ্যনখন দেখিছে তাতকৈ 20 চেণ্টিমিটাৰমান চুটি আৰু উইথটো 10 চেণ্টিমিটাৰমান চুটি আৰু তলত ডেছক্ৰিপশ্যনত অঞ্জন দাৰ কণ্টেক্ট নম্বৰ আছে আপোনালোকে যদি কোনোবাই পাঞ্চখন ল'ব বিচাৰে বা যিকোনো টাটাৰ গাড়ী ল'ব বিচাৰে আৰু গাড়ীখন খুবেই ভাল হয় কোনোবাই যদি লাগে 6 পৰা 9 লাখ মানৰ ৰেঞ্জৰ ভিতৰত এখন কনচিডাৰ কৰিব পাৰে তো খালি টেজাৰটো কৰি চাব আপোনালোকে নিজৰ কেনেকুৱা লাগে সেইটো হিচাপত কনচিডাৰ কৰিব পাৰে তো আৰু এনেকুৱা ভিডিঅ'ছ পাবলৈ ছাবস্ক্ৰাইব কৰক কৌশিক ফ্ৰেণ্ডবোৰক আৰু ছাইডে থকা বেল আইকন দবাই দিব তো চি ইউ ইন মাই নেক্সট ব্লগ জয় অসম